বক্তব্য পাইছোঁ তেখেতৰ মৃতদেহ, সেইবোৰ দেখি আমি ধাৰণা কৰিছোঁ যে তেখেতক মাৰ্ডাৰ কৰা হৈছে বুলি। আৰু আটাইতকৈ আশ্চৰ্যজনক বিষয় হৈছে যে আমাৰ লিডুৰ যি আৰক্ষী থানা, তাৰ প্ৰায় 1 কিলোমিটাৰ অন্তৰ্গতে গোটেই ঘটনাখন ঘটিছে। আৰু আমাৰ যি নেশ্যনেল হাইৱে প্ৰায় 100 মিটাৰ দূৰত্ব। তেখেতৰ মায়ে অভিযোগ কৰা অনুসৰি তেখেতে ঘৰৰ পৰা প্ৰায় 15 মিটাৰ ওলাই যাওঁতে এনেধৰণে ঘটনা সংঘটিত হৈছে। গতিকে এই ক্ষেত্ৰত আজি আমি লিডুবাসী ৰাইজৰ আৰু বিভিন্ন জাতি জনগোষ্ঠী দল সংগঠনৰ সহযোগত আজি যি শান্তি সমদল ওলাই আছে, তাত আমি ছত্ৰমুক্তি সংগ্ৰাম সমিতি অত্যন্ত স্পষ্ট ভাষাৰে ক'বলৈ বিচাৰিছোঁ, স্বপ্নম খাতুনৰ ন্যায় পাব লাগিব। স্বপ্নম খাতুনক ইতিমধ্যে মাৰ্ডাৰ কৰা হৈছে বুলি আমি ধাৰণা কৰিছোঁ, আৰু সেই স্বপ্নম খাতুনক ঘৰৰ পৰিয়ালবৰ্গই ন্যায় পাব লাগিব। আৰু স্বপ্নম খাতুনক যিগৰাকী দোষী, যিগৰাকী কাল্পী, যিগৰাকী ইতিমধ্যে পলায়ন হৈ আছে, তেখেতসকলক আটক কৰিবৰ কাৰণে চৰকাৰে বা চৰকাৰী ব্যৱস্থাই বা লিডু প্ৰশাসনিক ব্যৱস্থাই যিখিনি ব্যৱস্থাবোৰ গ্ৰহণ কৰিব লাগিব, তাত আমি লিডুবাসী ৰাইজ হিচাপে বা আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি বা অন্যান্য দল সংগঠন আমি সম্পূৰ্ণ সহায় আৰু সহযোগ কৰিম। গতিকে আজিৰ এই শান্তি সমদল প্ৰায় 1000 পৰা অধিকতম যে এই অঞ্চলৰ বিভিন্ন ইষ্ট ৰাইজসকল ওলাই আহিছে, আৰু শান্তি সমদলৰ পাছত মৌনতাৰে আমি এটা বাৰে বাৰে ক'বলৈ বিচাৰিছোঁ যে স্বপ্নম খাতুনৰ ন্যায় পাব লাগিব। আমি মৌনতাৰ মাজত ক'বলৈ বিচাৰিছোঁ যে স্বপ্নম খাতুন যিধৰণে মাৰ্ডাৰ কৰা হৈছে, তেনেকুৱা মাৰ্ডাৰ কিন্তু অন্য স্বপ্নম খাতুন কেতিয়াও হ'ব নোৱাৰে। যিখন চৰকাৰে বাৰে বাৰে কয় যে বেটি বচাও বেটি পঢ়াও, ন্যায় সুৰক্ষাৰ কথা কয়, নাৰী সুৰক্ষাৰ কথাবোৰ কয়, আজি ৰাতিপুৱা 9টাৰ পৰা 10টা বজাৰ সময়ত এনেধৰণৰ ডাঙৰ ঘটনা কেনেকৈ ঘটিবলৈ পাৰে, আজি পৰ্যন্ত কিন্তু নাৰী সুৰক্ষাৰ ব্যৱস্থা হোৱা নাই বুলি আমি ছাত্ৰমুক্তি সংগ্ৰামীয়ে ক'বলৈ বিচাৰিছোঁ। গতিকে এয়া হৈছে আমাৰ মৌন পাতলত তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে, কিন্তু আমাৰ হৃদয়ৰ মাজত যি জুই জোপোৰা জ্বলি আছে, ইয়াত ডপ ডপকৈ জ্বলি থাকিব যেতিয়ালৈকে স্বপ্নম খাতুনৰ কাল্পীসকল আটক কৰিব নোৱাৰে। আৰু যদি আটক কৰিবলৈ সক্ষম নহয়, এই মৌন প্ৰাৰ্থনা কিন্তু এক ভয়ামক ৰূপ ধাৰণ কৰিব।